Subscribe and hit the bell icon for get latest update. Hello friends, আজি আমি লৈছো লক্ষীমপুর মেডিকেল কলেজৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ নোটিফিকেশ্যন আৰু ইয়াত 30টা ল্যাবৰেটৰী টেকনিশিয়ান আৰু ইয়াৰ এডমিট কাৰ্ড আৰু ৰিটেন টেষ্টৰ দিন ঘোষণা কৰিছে গতিকে ইয়াত কেনেকৈ ডাউনলোড কৰিব আমি আজি ভিডিঅ'টো দেখাম গতিকে ভিডিঅ' ডিস্ক্ৰিপশ্যন কৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব ইয়াত পষ্ট উল্লেখ কৰিছে ল্যাবৰেটৰী টেকনিশিয়ান ইয়াত পষ্ট আছিলে 30টা যিসকলে ল্যাবৰেটৰী টেকনিশিয়ান লক্ষীমপুৰ মেডিকেল কলেজত এপ্লাই কৰিছে তেওঁলোকে ইয়াত এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব ইয়াত উল্লেখ কৰিছে এডমিট কাৰ্ড ডাউনলোড কৰা দিন হ'ল এক জানুৱাৰীৰ পৰা এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু ইয়াৰ টেষ্টটো অনুষ্ঠিত হ'ব 5 জানুৱাৰীৰ পৰা গতিকে 5 জানুৱাৰীত এইটো টেষ্ট অনুষ্ঠিত হ'ব যিসকলে ল্যাবৰেটৰী টেকনিচিয়ানৰ কাৰণে এপ্লাই কৰিছিল আৰু তেওঁলোকে 1 জানুৱাৰীৰ পৰা এই এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আমি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিম আৰু সেই লিংকত গৈ আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব ইয়াত এডমিট কাৰ্ডৰ ডেট 1 জানুৱাৰী আৰু ইয়াত টেষ্টটো অনুষ্ঠিত হ'ব 5 জানুৱাৰীত গতিকে যিসকলে ল্যাবৰেটৰী টেকনিচিয়ানৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকে এতিয়া ভালদৰে প্ৰস্তুতি চলাই যাব লাগে কাৰণ মাজত দিন এই কম আছে গতিকে যিসকলে এপ্লাই কৰিছিল তেওঁলোকে 1 জানুৱাৰীৰ পৰা এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু লগৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব যাতে সকলোৱে নিৰ্দিষ্ট সময়ৰ ভিতৰত এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰে আজিৰ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ।